হ্যালো বন্ধু সকল, আজি ৰাতিপুৱা খোজ কাঢ়িব আৰম্ভ কৰিছোঁ। খোজকাঢ়ি যাওঁ, আজি আমি 1 ঘণ্টা 2 ঘণ্টামান খোজ কাঢ়িম। এতিয়া আৰম্ভ কৰিছোঁ মগুলিপুখুৰীৰ পৰা, বিহুতলিৰ পৰা, বিহুগুৰি অকণ দেখুৱাই দিওঁ, আমাৰ জেগা পাছলৈ দেখুৱাই দিওঁ। পাঁচবিহুৰ চাওক, ওচৰৰ পৰা যাওক, পাঁচবিহুখন দেখুৱাই দিয়ক। বুজিছেনে? এতিয়া পাঁচবিহু এপাত বিহু আমাৰ ইয়াত ধুমধামেৰে একদম বহুত ডাঙৰ কৰি ক'ব লাগিব। খোৱাৰ ভিতৰত পাত বিহু বিখ্যাত যুৱকনাথ চাওক। আমি অকণ মৰ্ণিং ৱাক কৰি আছোঁ, মৰ্ণিং ৱাক কৰিলে অকণ ভাল হয় স্বাস্থ্য। মৰ্ণিং ৱাক কৰিছোঁ। হাই বন্ধুসকল, আহক সৰু হওক। হেল্ল' বন্ধুসকল, আজি ৰাতিপুৱা খোজ কাঢ়িব আৰম্ভ কৰিছোঁ। খোজকাঢ়ি যাওঁ, আজি আমি 1 ঘণ্টা 2 ঘণ্টামান খোজ কাঢ়িম। এতিয়া আৰম্ভ কৰিছোঁ মগুলিপুখুৰীৰ পৰা, বিহুতলিৰ পৰা, বিহুগুৰি অকণ দেখুৱাই দিওঁ, আমাৰ জেগা পাছলৈ দেখুৱাই দিওঁ। পাঁচবিহুৰ চাওক, ওচৰৰ পৰা যাওক, পাঁচবিহুখন দেখুৱাই দিয়ক। বুজিছেনে? এতিয়া পাঁচবিহু এপাত বিহু আমাৰ ইয়াত ধুমধামেৰে একদম বহুত ডাঙৰ কৰি ক'ব লাগিব। খোৱাৰ ভিতৰত পাত বিহু বিখ্যাত যুৱকনাথ চাওক। আমি অকণ মৰ্ণিং ৱাক কৰি আছোঁ, মৰ্ণিং ৱাক কৰিলে অকণ ভাল হয় স্বাস্থ্য। মৰ্ণিং ৱাক কৰিছোঁ। হাই বন্ধুসকল, আহক সৰু হওক। Thank you.